মোৰ এটি সৰু অনুভৱক কথা আকাৰে প্ৰকাশ কৰাৰ প্ৰয়াসেৰে। জোনাক। নিশাৰ আকাশ মোৰ বৰ প্ৰিয় আছিল। ভাল পাইছিলোঁ মই জোনাক, আৰু ভাল পাইছিলোঁ এজাক জোনাকীক। মোৰ প্ৰতিটো সপোনৰ সাক্ষী আছিল সিহঁত। নীৰৱতাই চুব নোৱাৰাকৈ মোক বহু নিশা লগ দিছিল সিহঁতে। হেৰাই যোৱাৰ পথত আগভেটি ধৰি পোহৰৰ আঁচলেৰে জীৱনক মেৰিয়াই ধৰিছিল। তাৰপিছত মই জোনাক প্ৰেমী হ'লোঁ। বেয়া পাওঁ মই আন্ধাৰ। ঢালি দিওঁ জীৱনৰ সমস্ত বেদনা আন্ধাৰৰ হাতত। ব্যাকুল হৈ পৰোঁ জোনাকক সাবটিবলৈ। সেয়ে হয়তো মোৰ নিশাৰ আকাশ বৰ প্ৰিয়, নিশাৰ আন্ধাৰ নহয়। ধন্যবাদ।